নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰ এবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। মই উৎপল ডেকা, গ্ৰেথী পদৰ নতুন সুখবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ বন আৰু কৃষি বিভাগৰ পৰা। ইয়াৰ বাহিৰেও বন্ধুসকল, বন বিভাগৰ ইণ্টাৰভিউ কিন্তু 22 আগষ্টতে অনুষ্ঠিত হ'ব। যদি আপুনি আমাৰ চেনেলত প্ৰথমে আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। শিক্ষা কিমান লাগে, বয়স কিমান লাগে, 22 আগষ্টত বন বিভাগৰ কোনখিনি পদৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব, সকলোখিনি মই আপোনালোকক ভিডিঅ'টিত স্পষ্টকৈ জনাম। ফ্ৰেণ্ডছসকল, আপুনি বন আৰু কৃষি বিভাগৰ এডভাৰ্টাইজমেণ্ট দুখন নিজেও চাব পাৰিব। ডেছক্ৰিপশ্যনত আমাৰ এই অফিচিয়েল ৱেবছাইটটোৰ লিংক উপলব্ধ থাকিব। তো ফ্ৰেণ্ডছসকল, আপোনালোকে চাব পাৰে। 22 আগষ্টত ইণ্টাৰভিউ হ'ব 10:30 পৰা বন বিভাগৰ। ক'ত হ'ব? ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটত হ'ব। তো এই আটাইখিনি পদ গ্ৰেথী হয় বন্ধু বান্ধৱীসকল। আপোনালোকে 22 আগষ্টত ইণ্টাৰভিউৰ বাবে যাওঁতে এপ্লিকেশ্যন ফৰ্মখন লগত পূৰ কৰি লৈ যাব লাগিব আৰু আপোনাৰ সকলো অৰিজিনেল ডকুমেণ্টছৰ জেৰক্স কপি আৰু অৰিজিনেলখিনি লগত লৈ যাব। তো ফ্ৰেণ্ডছ, ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটত 10টা জুনিয়ৰ প্ৰজেক্ট ফেল' এণ্ড প্ৰজেক্ট এছিষ্টেণ্টৰ ভেকেঞ্চি মুকলি হৈছিলে। আৰু এইখিনি ভেকেঞ্চিৰ বাবে যিখিনি বন্ধু বান্ধৱীয়ে মাষ্টাৰ ডিগ্ৰী কৰিছে, তেওঁলোকৰ লগতে যিখিনি বন্ধু বান্ধৱীয়ে BSc কৰিছে বুটানী, জুলজি, কেমেষ্ট্ৰি বা এগ্ৰিকালচাৰৰ পৰা, তেওঁলোকে ইণ্টাৰভিউৰ বাবে 10 আগষ্টত যাব পাৰিব। সম্পূৰ্ণ এডভাৰ্টাইজমেণ্টটো চাবলৈ এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছটো ডেছক্ৰিপশ্যনত দিয়া থাকিব। আনহাতে বন্ধুসকল, এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি যোৰহাটতে ছুপাৰিণ্টেণ্ডিং ইঞ্জিনিয়াৰ, ডেপুটি কণ্ট্ৰলাৰ, এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ এণ্ড ইঞ্জিনিয়াৰৰ ভেকেঞ্চি মুকলি হৈছিলে। তো এইখিনি ভেকেঞ্চিৰ ভিতৰত ডেপুটি কণ্ট্ৰলাৰ, এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ এই দুয়োটা পদত BA, BSc, BCom কৰাসকলে এপ্লাই কৰিব পাৰিব। 17 আগষ্টৰ পৰা এপ্লাই আৰম্ভ হ'ব, লাষ্ট ডেট 5 ছেপ্টেম্বৰ। তো ডিগ্ৰী ধাৰীসকলে এপ্লাইটো কৰিব। এপ্লিকেশ্যন ফৰ্ম বা সম্পূৰ্ণ অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছখনৰ লিংকছটো আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব। বন্ধুসকল, বন আৰু কৃষি বিভাগৰ খবৰ ইমানে আছিলে। আনহাতে যদি আপুনি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4 পদত এপ্লাই কৰিছিলে, তেতিয়াহ'লে ইণ্ডিয়ান GK অৰ্থাৎ বন্ধুসকল ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটিৰ এই PDFটি আপোনালোকে ল'ব পাৰে। দাম মাথো 105 টকা হয়। এই PDFটিত 2000-2021 চনলৈ এক্সামত ৰিপিট হৈ থকা সকলোখিনি কুৱেশ্যনৰ উত্তৰ আছে। আনহাতে বন্ধুসকল, চিলেবাছো কভাৰ কৰা আছে। তো 21 আৰু 28 তাৰিখৰ আগতে আপোনালোকে এই PDFটি অধ্যয়ন কৰি শেষ কৰিব পাৰিব। তো এই PDFটিৰ পৰা এক্সামত আপোনালোকে কমনো পাব। লগতে আপোনালোকে ইণ্ডিয়ান GK 2000-2021 চনলৈ এক্সামত ৰিপিট হৈ থকা 900+ 101 টকা হয় দাম। আৰু বিজ্ঞান এণ্ড ৰিজনিং মাত্ৰ দাম 65 টকা, 2009-2021 চনলৈ ৰিপিট হৈ থকা। আৰু সানমিহলি GK কেৱল মাত্ৰ অসম চৰকাৰৰ এক্সামত ৰিপিট হৈ থকাখিনি, দাম মাথো 45 টকা। আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছৰ 2020-2022 চনলৈ ৰিপিট হৈ থকা কুৱেশ্যনখিনিৰ ওপৰত তৈয়াৰ কৰা PDFটো, দাম মাথো 49 টকা। এই আটাইখিনি PDF ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4 এক্সামৰ বাবে আপোনালোকে ল'ব পাৰে। তো এই আটাইখিনি PDF ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যনত মোৰ এই হোৱাটছআপ নাম্বাৰটো পাব। আৰু হোৱাটছআপ নাম্বাৰটোতে গুগল পে', ফোনপে', পে'টিএম তিনিটা অপশ্যন আছে। আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়ালে হোৱাটছআপতে আপোনাক এই আটাইখিনি মূল্যৱান PDF চেণ্ড কৰি দিয়া হ'ব। ধন্যবাদ।